নমস্কার, আপোনালোকে যদি অৰুণোদয় আঁচনি টকা লাভ কৰে তেতিয়াহলে আপোনালোকৰ বাবে গুৰুত্বপূৰ্ণ খবৰ। অৰুণোদয় আঁচনি যিহেতু আপোনালোকে গম পাইছে যে 20 তাৰিখৰ পৰা অৰুণোদয় মাহ হিচাপে ঘোষণা কৰিব আৰু সেইদিনাখনৰ পৰা চেঞ্চাছ কাম আৰম্ভ কৰিব। আৰু ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়ে আজি জানিবলৈ দিছে যে আপোনালোকৰ যাৰ যাৰ নাম কৰ্তন হব পাৰে তাৰ লিষ্ট প্ৰকাশ হৈ গৈছে, লিষ্ট ওলাই গৈছে। বন্ধুসকল, আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে আমি সবিশেষ গোটেইখিনি কথা জনাম, কোনখিনি মানুহৰ নাম কৰ্তন হব আৰু যিখিনি নাম ইতিমধ্যে লিষ্ট আহি গৈছে, যিখিনি নাম কৰ্তন হব বুলি কৈছে আহি গৈছে আৰু যিখিনিয়ে টকা পাই আছে অৰুণোদয় আঁচনি, তেওঁলোকে 20 আগষ্টৰ ভিতৰত তেওঁলোকে এইখিনি কাম কৰিব লাগিব। চ' কি কি কাম কৰিব লাগিব আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে আমি জনাই দিম। 20 তাৰিখৰ আগত আপোনালোকে এইখিনি কাম কৰিব লাগিব, আপোনালোকে অনলাইন যোগে কৰিব পাৰিব গোটেইখিনি কাম। আপোনালোকক সবিশেষ গোটেইখিনি এই ভিডিঅ'ৰ জৰিয়তে জনোৱা হব। আপোনালোকে যদি 20 তাৰিখৰ আগত এইকেইটা কাম নকৰে তেতিয়াহলে প্ৰশাসনে আপোনালোকৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব পাৰে। চ' গ্ৰহণ কৰিব মুখ্যমন্ত্ৰী মহোদয়ৰ ফালৰ পৰা, চৰকাৰৰ ফালৰ পৰা এই কথাখিনি জানিবলৈ দিছে। কি কি আপোনালোকে কৰিব লাগিব, অনলাইনত কেনেদৰে আপোনালোকে কি কৰিব, গোটেইখিনি কথা আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে আমি কবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো মনোযোগে শেষলৈ চাই থাকিব। যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোকে আমাৰ ভিডিঅ' যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব যাতে সকলোৱে কথাখিনি জানিব পাৰে। আৰু যদি আমাৰ চেনেলটোত আপুনি প্ৰথম আহিছে তেতিয়াহ'লে আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। আহক মই আপোনালোকক গোটেইখিনি কথা ভালদৰে দেখাই দিওঁ, কি কি কৰিব লাগিব, অনলাইনত কেনেদৰে কি কৰিব লাগিব আৰু 20 তাৰিখৰ আগত নকৰিলে আপোনালোকৰ কি প্ৰব্লেম হ'ব বা আৰু কোনখিনি নাম কৰ্তন হ'ব, কোনখিনি নাম লিষ্টত আহি গৈছে, গোটেইখিনি কথা আপোনালোকক ভালদৰে মই এই ভিডিঅ'ৰ জৰিয়তে কৈ দিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈ মনোযোগে চাই ল'ব, মাজতে আপোনালোকে স্কিপ কৰি পেলাই চাই ভিডিঅ'ত থকা কিছুমান কথা আপোনালোকে কমেন্ট কৰি নিদিব, কাৰণ আপোনালোকে জানো কিছুমানে ভিডিঅটো সম্পূৰ্ণকে নাচাই স্কিপ কৰি দিয়ে। ভিডিঅটোত মই অলৰেডি যিখিনি কথা কৈ থওঁ সেইখিনি কথাকে আকৌ পুনৰ তেওঁলোকে কমেন্ট কৰি সোধে। সেইবাবে মই আপোনালোকক ৰিকুৱেষ্ট কৰিছো আপোনালোকে ভিডিঅটো শেষলৈকে চাই লওক। চাই লৈ পেলাই তাৰ ভিতৰত যদি আপোনালোকে কিবা বুজি পোৱা নাই বা আৰু নতুনকে কিবা জানিব লগা আছে তেতিয়া আপোনালোকে এটা কমেন্ট কৰি দিব আৰু ভিডিঅটো চাই ভাল পালে লাইক এটা কৰি থৈ যাব। আহক মই আপোনালোকক গোটেইখিনি কথা ভালদৰে দেখাই দিছো। অৰুণোদয় আঁচনিক লৈ জৰুৰী নিৰ্দেশনা, আপোনালোকে 20 আগষ্টৰ ভিতৰত এইখিনি কাম কৰিব লাগিব। কি কাম কৰিব লাগিব মই গোটেইখিনি কম আৰু আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে। আৰু অৰুণোদয় আঁচনিক লৈ জৰুৰী নিৰ্দেশনা চৰকাৰৰ ফালৰ পৰা প্ৰদান কৰিছে। মুকলি কৰা হৈছে বিশেষ পৰ্টেল, অৰুণোদয় আঁচনিখনৰ ওপৰত এটা পৰ্টেল মুকলি কৰিছে, এটা ৱেবছাইটৰ জৰিয়তে আপোনালোকে এতিয়া অনলাইন যোগে সকলোখিনি কাম কৰিব পাৰিব। কি পৰ্টেল, আপোনালোকে কেনেদৰে গৈ পেলাই সেই ৱেবছাইটটো বা সেই পৰ্টেলটোত পাবগৈ পাৰে আপোনালোকৰ সেই কথাখিনিও এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকে গোটেই কথা জানি ল'ব পাৰিব। 20 আগষ্টৰ পূৰ্বে পালন কৰিব লাগিব প্ৰশাসনৰ নিৰ্দেশনা, 20 আগষ্টৰ পূৰ্বে প্ৰশাসনৰ নিৰ্দেশনা পালন কৰিব লাগিব। 20 আগষ্টৰ পূৰ্বে আপোনালোকে এইখিনি কাম কৰিব লাগিব যিখিনি প্ৰশাসনৰ ফালৰ পৰা নিৰ্দেশনা প্ৰদান কৰিছে বা চৰকাৰৰ ফালৰ পৰা যিখিনি নিৰ্দেশনা প্ৰকাশ কৰিছে সেইখিনি আপোনালোকে 20 আগষ্টৰ ভিতৰত আপোনালোকে পালন কৰিব লাগিব। ইতিমধ্যে যিখিনি নাম কৰ্তন কৰিব লিষ্ট ওলাই গৈছে, লিষ্ট ইতিমধ্যে চৰকাৰে প্ৰস্তুত কৰিছে, লিষ্টখন প্ৰকাশ কৰা নাই কিন্তু চৰকাৰ হাতত আছে কাৰ কাৰ নাম ইতিমধ্যে কৰ্তন হ'ব সেইখিনিয়ে তেওঁলোকে নিৰ্দেশনা পালন কৰিব লাগিব 20 আগষ্টৰ আগত। কি নিৰ্দেশনা, কি কৰিব লাগিব, অনলাইন যোগে কৰিব পাৰিব গোটেইখিনি কথা মই সবিশেষ আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে ক্লিয়াৰকৈ জনাই যাম। চৰকাৰী কৰ্মচাৰী পৰিয়ালে বাধ্যতামূলকভাৱে কৰিব লাগিব কৰ্তন, তেওঁলোকৰ নাম কৰ্তন কৰিব লাগিব। চৰকাৰী কৰ্মচাৰী পৰিয়ালে বাধ্যতামূলকভাৱে কৰ্তন কৰিব লাগিব নাম, তেওঁলোকৰ যদি অৰুণোদয় নাম আছে চৰকাৰী কৰ্মচাৰী পৰিয়ালৰ তেওঁলোকে নামটো এতিয়া নিজে কৰ্তন কৰিব লাগিব 20 আগষ্টৰ ভিতৰত। এইখিনিয়ে তেওঁলোকে নিৰ্দেশনা প্ৰকাশ কৰিছে যে 20 আগষ্টৰ ভিতৰত আপোনালোকে এইখিনি কাম কৰিব লাগে, মানে যিখিনি চৰকাৰী কৰ্মচাৰী পৰিয়ালৰ বা ধনী ঘৰৰ ব্যক্তিয়ে অৰুণোদয় আঁচনি নাম অন্তৰ্ভুক্ত হৈছে, অৰুণোদয় আঁচনি টকা লাভ কৰিছে, এতিয়া তেওঁলোকে নিজেই তেওঁলোকৰ নামটো কৰ্তন কৰিব লাগিব 20 আগষ্টৰ পূৰ্বে। এইখিনি কাম কৰিব লাগিব তেওঁলোকে, মানে তেওঁলোকে অনলাইন যোগেও নামটো কৰ্তন কৰি দিব পাৰিব ঘৰৰ পৰা। কেনেদৰে কৰিব লাগে মই দেখাই দিম বাৰু, আৰু যিখিনিয়ে অনলাইন যোগে নকৰোঁ তেতিয়াহ'লে তেওঁলোকে অফলাইন যোগেও তেওঁলোকৰ নামটো কৰ্তন কৰিব পাৰিব, কিন্তু 20 আগষ্টৰ পূৰ্বে তেওঁলোকে নিজে কৰিবৰ বাবে চৰকাৰৰ ফালৰ পৰা প্ৰশাসনৰ ফালৰ পৰা নিৰ্দেশ প্ৰদান কৰিছে। অফলাইন যোগে তেওঁলোকে কেনেদৰে কৰিব, অনলাইন যোগে কেনেকৈ কৰিব গোটেইখিনি কথা আপোনালোকক জনাম। অন্যথা প্ৰশাসনে গ্ৰহণ কৰিব বিহিত ব্যৱস্থা, যদি আপোনালোকে 20 তাৰিখৰ আগেই আপোনালোকে যদি নিজৰ নামটো নিজে কৰ্তন কৰি নলয়, যদি আপোনালোকে পাবলগীয়া ব্যক্তি নহয় চৰকাৰী কৰ্মচাৰী ঘৰৰ ব্যক্তি বা আপোনালোকে যদি ধনী ঘৰৰ ব্যক্তি হৈও অৰুণোদয় টকা লাভ কৰিছে তেতিয়াহ'লে আপোনালোকে নিজে নামটো কৰ্তন কৰিবৰ বাবে চৰকাৰৰ ফালৰ পৰা প্ৰশাসনৰ পৰা নিৰ্দেশ দিছে। যদি আপোনালোকে তেওঁলোকৰ নিৰ্দেশ মানি নিজে নামটো কৰ্তন নকৰে তেতিয়াহ'লে তেওঁলোকৰ ফালৰ পৰা বিহিত ব্যৱস্থা গ্ৰহণ কৰিব বুলি উল্লেখ কৰিছে। 20 আগষ্টৰ পূৰ্বেই নাম কৰ্তনৰ নিৰ্দেশ প্ৰশাসনৰ, মই অলৰেডি আপোনালোকক কৈছোঁ 20 আগষ্টৰ পূৰ্বে আপোনালোকে নাম কৰ্তন কৰিব লাগিব।
কোনখিনি নাম কৰ্তন কৰিব লাগিব মই অলৰেডি আপোনাক গুটিখিনি কথা কলু এতিয়া আপোনালোকে নামটো কেনেদৰে কৰ্তন কৰিব পাৰিব কেনেকৈ কৰিব পাৰিব নাম কৰ্তন আপোনালোকক এই গুটিখিনি কথা মই কব বিচাৰিছো আপোনালোকে এতিয়া কেনেদৰে নামটো কৰ্তন কৰিব আপোনালোকে ঘৰত থাকি কৰ্তন কৰিব পাৰে বা আপোনালোকে অফিচলৈ গৈ নামটো কৰ্তন কৰি থৈ আহিব পাৰে কেনেদৰে কৰিব পাৰিব প্ৰচেষ্টা মই কৈ দিছো আপোনালোকে চাই লওক অনলাইন আৰু অফলাইন দুইটা পদ্ধতিতে নাম কৰ্তনৰ বাবে কৰিব পাৰিব আবেদন আপোনালোকে অনলাইন বা অফলাইন দুইটা পদ্ধতিতে আপোনালোকে নাম কৰ্তন কৰিবৰ বাবে আবেদন কৰিব পাৰিব হিতাধিকাৰীয়ে অৰুণোদয় .in পৰ্টেলত কৰিব লাগিব আবেদন আপোনালোকে যদি অনলাইনত কৰিম বুলি ভাবে তেতিয়াহ'লে অনলাইনত কৰিবলৈ হ'লে আপোনালোকে অৰুণোদয় .in বুলি মোবাইলৰ এটা ব্ৰাউজাৰ অপেন কৰি চাৰ্চ কৰিব লাগিব চাৰ্চ কৰাৰ লগে লগে অৰুণোদয় পৰ্টেলটোলৈ আপোনালোকে গুচি যাব তাতে আপোনালোকে নামটো নিজৰ নামটো কৰ্তন কৰিব পাৰিব এই বিশেষ পৰ্টেলত মোবাইল নম্বৰ আৰু বেংকৰ একাউণ্ট নম্বৰ দাখিল কৰিব লাগিব আপোনালোকে পৰ্টেলটোলৈ গৈ পেলাই আপোনালোকৰ মোবাইল নম্বৰটো আৰু বেংকৰ একাউণ্ট নম্বৰটো দিব লাগিব ইয়াৰ পিছত লাভ কৰিব OTP আপোনালোকৰ মোবাইল এটা OTP যাব আৰু সেই OTPটো বহুত আপোনালোকে ছাবমিট কৰিব লাগিব OTP সন্নিবিষ্ট কৰাৰ পাছত হিতাধিকাৰী তালিকাৰ পৰা কৰ্তন হ'ব নাম আপোনালোকে OTPটো বহুত যেতিয়া ছাবমিট কৰিব তাৰ পাছতে আপোনালোকৰ নামটো অৰুণোদয় তালিকাৰ পৰা কৰ্তন হ'ব আপোনালোকে এতিয়া অনলাইন পদ্ধতিটোৰ কথা গম পালে কেনেদৰে আপোনালোকৰ নামটো কৰ্তন কৰিব পাৰিব 20 আগষ্টৰ পূৰ্বে কৰিব লাগিব নহ'লে আপোনালোকক বিহিত ব্যৱস্থা ল'ব প্ৰশাসনে আৰু এতিয়া আপোনালোকে অফলাইন যোগে কেনেদৰে কৰিব পাৰিব মই সেইটো প্ৰচেছ আপোনালোকক কৈ দিছোঁ আপোনালোকে চাই লওক জিলা উপায়ুক্তৰ কাৰ্যালয় বা খণ্ড উন্নয়ন বিষয়া কাৰ্যালয়লৈ গৈও কৰ্তন কৰিব পাৰিব নাম আপোনালোকে অফলাইন যোগে আপোনালোকৰ যি জিলা উপায়ুক্ত কাৰ্যালয় আছে বা খণ্ড উন্নয়ন বিষয়া কাৰ্যালয় আছে আপোনালোকে তালৈ গৈ পেলাই আপোনালোকৰ নিজৰ নামটো কৰ্তন কৰিব পাৰিব আপোনালোকে অনলাইনত কৰিলে ঘৰৰ পৰাই তেনেদৰে কৰিব পাৰিব আৰু অফলাইনত কৰিলে এই কাৰ্যালয় দুটালৈ আপোনালোকে জিলা উপায়ুক্ত কাৰ্যালয়লৈ DC কাৰ্যালয়লৈ আৰু আপোনালোকৰ যিটো খণ্ড উন্নয়ন বিষয়া কাৰ্যালয় আছে তালৈ আপোনালোকে গৈ পেলাই আপোনালোকৰ নামটো কৰ্তন কৰিব পাৰে 20 আগষ্টৰ পৰা আৰম্ভ হ'ব অৰুণোদয় মাহ 20 আগষ্টৰ পৰা অৰুণোদয় মাহ আৰম্ভ হ'ব চেঞ্চাছ আৰম্ভ হ'ব ঘৰে ঘৰে চেঞ্চাছ কৰিবলৈ যাব যিকেইটা প্ৰশাসনে উল্লেখ কৰিছে যে 20 তাৰিখৰ পূৰ্বে নাম কৰ্তন কৰিব লাগে চৰকাৰী বিষয়াৰ ঘৰত যদি কোনোবাই অৰুণোদয় পাই আছে বা ধনী মানুহৰ ঘৰত অৰুণোদয় পাই আছে তেওঁলোকে নাম কৰ্তন যদি নকৰেও কাৰণ নিজে চৰকাৰৰ ফালৰ পৰা নিৰ্দেশ দিছে যদিও কোনেও নিজৰ নামটো কৰ্তন কৰিবলৈ নাযায় বা নকৰে জানো সেইটো কথা কিন্তু সেইটো নাম নিজে কৰ্তন নকৰিলেও পাছত ঘৰে ঘৰে যাব আৰু ঘৰে ঘৰে গৈ পেলাই যদি তেওঁলোকৰ যদি কোনোবা নেপাবলগীয়া ব্যক্তিয়ে পাই আছে তথাপিতো তেওঁলোকে 20 তাৰিখৰ পূৰ্বে তেওঁলোকৰ নামকৰণ নকৰিলে তেতিয়া তেওঁলোকে কিন্তু চৰকাৰৰ ফালৰ পৰা বা প্ৰশাসনৰ ফালৰ পৰা বিহিত ব্যৱস্থা ল'ব বুলি ইয়াত কিন্তু উল্লেখ কৰি দিছে চৰকাৰে সমষ্টিয়ে সমষ্টিয়ে সৃষ্টি কৰিব নতুন হিতাধিকাৰী এতিয়া 20 আগষ্টৰ পৰা 27 তাৰিখলৈকে অৰুণোদয় নাম কৰ্তন কৰিব মানে যিসকলে নেপাবলগীয়া ব্যক্তি আছে তেওঁলোকৰ নামবোৰ কৰ্তন কৰিব আৰু 27 তাৰিখৰ পৰা 20 তাৰিখলৈকে তেওঁলোকৰ নাম অন্তৰ্ভুক্ত কৰিব মানে নতুন হিতাধিকাৰী সৃষ্টি কৰিব যিসকলে পাবলগীয়া ব্যক্তি আছে সেইটো তেওঁলোকে চেঞ্চাছত উলিয়াব উলিয়াই পেলাই পাবলগীয়া ব্যক্তিসকলক কৰ্তন কৰা ব্যক্তিজনৰ এগেইনষ্টত তেওঁলোকৰ নামটো অন্তৰ্ভুক্ত কৰিব তেওঁলোকক আকৌ নতুনকৈ হিতাধিকাৰী সৃষ্টি কৰি পেলাই চৰকাৰে মানলে তেওঁলোকক পেমেণ্ট দিয়া ষ্টাৰ্ট কৰি দিব যোগ্য হিতাধিকাৰী আঁচনিৰ সুবিধা লাভৰ বাবে এই ব্যৱস্থা চৰকাৰৰ যোগ্য হিতাধিকাৰীয়ে যাতে এই আঁচনিৰ সুবিধা লাভ কৰে চৰকাৰে এইবাবে এনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে আপোনালোকে গোটেইখিনি কথা ক'লে মই গোটেইখিনি কথা আপোনালোকক ভালদৰে বুজাই দিব চেষ্টা কৰিছোঁ অৰুণোদয় আঁচনিখনৰ ওপৰত কিবা জানিব লগা থাকিলে আপোনালোকে কমেণ্ট এটা কৰি থৈ যাব